হেল্ল' বন্ধুসকল সবলে স্বাগতম জনাইছো আমাৰ সেবা Cbse কৰ্ণাৰলে বন্ধুসকল কেইদিনমানৰ বিৰতিৰ পিছত আকৌ তোমালোকৰ মাজলৈ ভিডিঅ'লৈ কিনে আমি আহি গৈছো আৰু আজি আমাৰ এইটো সেশনত তোমালোকৰ আছে ক্লাছ 12 ৰ কিছু কেমিষ্ট্ৰিৰ ইম্পৰ্টেন্ট কোৱেশ্চন অলৰেডি পাৰ্ট 1 এণ্ড পাৰ্ট 2 তোমালোকৰ প্ৰভাইড কৰা হৈছে এইটো সেশনত আমি কি কৰিম অৰ্গেনিক কেমিষ্ট্ৰি আমি আগতেও কৈ থোৱা আছিল অৰ্গেনিক কেমিষ্ট্ৰি আমি কন্টিনিউ কৰিম সো আমি অৰ্গেনিক কেমিষ্ট্ৰি ইয়াতে কন্টিনিউ কৰি আছো আৰু ইয়াতে তোমাৰ ইম্পৰ্টেন্ট কোৱেশ্চনছ whatever ইম্পৰ্টেন্ট কোৱেশ্চন যি আছে তোমাৰ Cbse তোমাৰ এক্সাম আহি আছে or ASSC Assam Higher Secondary Education Council দুইটাৰ কাৰণে তোমাৰ ইম্পৰ্টেন্ট হোৱাকে আমি ভিডিঅ'টো ফলপ্ৰসূ হোৱাকে বনাইছো ইম্পৰ্টেন্ট বুলি ক'লে আমি আগতেও এটা কোৱেশ্চন মানে কথা ৰিপিট কৰো যে মানে কি তোমালোকৰ লেভেলত এটা ইম্পৰ্টেন্ট হলা এনেকে আমি দিব নোৱাৰে একো কিয় কাৰণে সব লটস অফ ভাষ্ট কোৰ্স হয় ইমান ভাষ্ট কোৰ্স তোমালোকৰ তাৰ পৰা দুই এটা কোৱেশ্চন সিলেক্ট কৰাটো হেতু তোমাৰ হাইবলগীয়া কথাই ধৰিব গলে কেনেকৈ সিলেক্ট কৰিবা তুমি কৰিব নোৱাৰা বাট কিছুমান পোৰ্শন কিছুমান টপিক আছে যে তাৰ পৰা কি ৰিপিটেডলি বা হেনেকা ধৰণৰ ফ্ৰেমৰ কোৱেশ্চন আহি থাকে সো সেই ফ্ৰেমৰ কোৱেশ্চন বা হেনেকা ধৰণৰ প্যাটাৰ্ন যোনটো হয় সেইবিলাক আমি কি কৰিব গৈছো ডিসকাস কৰিব গৈছো যাতে তোমালোকৰ এটলিষ্ট আইডিয়া এটাটো হৈ যায় যে এইটো সেকশন বা এইটো সেকশনৰ পৰা আমি কি কৰিব পাৰো তোমাৰ বেসিকলি আমাৰ কি ফোকাস কৰিব লাগিব সো তাৰ ওপৰতে ধ্যান ৰাখি কিনে তোমালোকে ভিডিঅ'টো ওয়াচ কৰিব যাবা ফুল সলিউশন ভিডিও তোমালোকৰ প্ৰভাইডেড হ'ব এন্ড তোমালোকৰ PDF অলসো अवेलेबल PDF अवेलेबल হ'ব তোমালোকে ডেসক্ৰিপচনত গৈ কিনে PDF ডাউনলোড কৰি লবা এন্ড তোমাৰ সলিউশন যোনটো হয় বুজিবৰ কাৰণে মই ইয়াতেও তোমাৰ স্ক্ৰিনত তোমাক গোটেই আমি সলিউশন ইয়াতে কৰি দিম ওকে সো আমি বেছি দেৰি নকৰাকৈ আমি স্টাৰ্ট কৰো ওয়ান বাই ওয়ান কোৱেশ্চন বা ফাৰ্স্ট দেখা পাইছা So, প্ৰথম কোৱেশ্চনটোত কি কৰিব লাগে তোমাৰ ৰাইট দ্য ষ্ট্ৰাকচাৰ অফ দি মেইন প্ৰডাক্ট ইন দি ফলোইং ৰিএকশন তোমালোকৰ এনেকা এটা তোমাৰ কি আহিব তোমাৰ তিনটা বা চাৰিটা তোমাৰ ফিল ইন দা ব্লেঙ্কস আহিব ইয়াতে মাষ্ট বি শিওৰ নেম ৰিএকশনৰ পৰা পপুলাৰ নেম ৰিএকশনৰ পৰা আহিব পাৰে ইদাৰ তোমাৰ প্ৰিপাৰেচন বা ইয়াৰ পৰা আহিব পাৰে ওকে সো আমি চাও প্ৰথমটোত কি দি আছে তোমাৰ এইটো কম্পাউণ্ড এটা দি আছে আৰু ইয়াক কি কৈছে সোডিয়াম বৰোহাইড্ৰেট ইয়াক দিয়া হৈছে তোমাৰ কি কৰিবলৈ ৰিএজেন্ট হিচাপে ইউজ কৰিছে এতিয়া তোমাৰ কি হ'ব প্ৰডাক্ট লিখিব লাগে সো তোমালোকক এটা কথা কৈ দিছো সোডিয়াম বৰোহাইড্ৰেট যোনটো হয় ইজ এন ৰিডিউসিং এজেন্ট হয় লিথিয়াম এলুমিনিয়াম হাইড্ৰাইড সোডিয়াম বৰোহাইড্ৰেট ইজ এন সিমিলার কাইন্ড অফ ৰিডিউসিং এজেন্ট বাট লিথিয়াম এলুমিনিয়াম হাইড্ৰাইড ইজ এন স্ট্ৰং ৰিডিউসিং এজেন্ট অলৱেজ ৰিমেম্বৰ what is the purpose of what is the function of reducing agent reducing agent actually কি কৰে ৰিডিউসিং এজেন্ট বুলি যদি আমি কও বন্ধুসকল ৰিডিউসিং এজেন্টে কি কৰিব অক্সিজেনক আঁতৰ কৰি দিব বুজি পাইছে না অক্সিজেনক তোমাৰ কি কৰিব এলিমিনেট কৰিব আৰু হাইড্ৰোজেনক কি কৰিব এড কৰিব দ্যাট মিন্স কেতিয়াবা বন্ড তোমাৰ ব্ৰেক কৰে বুজি পাইছা বন্ড ব্ৰেক কৰি দিব ওকে সো আমি মেইনলি যদি ক'বলৈ যাও অক্সিজেনক ৰিমুভ কৰি দিয়ে কেতিয়াবা তোমাৰ আৰু তোমাৰ কি হাইড্ৰোজেনৰ যোগ যোনটো ইজ এ ৰিডিউসিং এজেন্ট মানে অসমীয়াত যদি ক'বলৈ যাও বিজাৰক পদাৰ্থ আৰু জাৰক পদাৰ্থ দ্যাট ইজ এন অক্সিডাইজিং এজেন্ট কি কি কৰিব অক্সিজেন এড কৰি থাকিব লাইক দ্যাট KMnO4 ওকে সো ইমানখিনি আইডিয়া সদায় ৰাখিবা যে ৰিডিউসিং এজেন্ট একচুয়ালি হয় কি বা অক্সিডাইজিং এজেন্ট একচুয়ালি কি হয় সো সোডিয়াম বৰোহাইড্ৰেট যোনটো দেখা পাইছা ইট ইজ এন কাইন্ড অফ ৰিডিউসিং এজেন্ট সো ৰিডিউসিং এজেন্টে কি কৰিব জানা যিকোনো কাৰ্বনাইল কম্পাউণ্ডক কি কৰি দিয়ে জানা না কি কৰিব কাৰ্বনাইল কম্পাউণ্ডক এলকহললে কনভাৰ্ট কৰি দিব সো হিয়াৰ ইজ এ কাৰ্বনাইল কম্পাউণ্ড দেখা পাইছা না কাৰ্বনাইল কম্পাউণ্ড দেখা পাইছা CO কিটোন হয় এটো এটা ওকে সো কিটোন যদি হয় ইয়াক কিটোনক কি কৰি দিব জাস্ট কি কৰি দিব বন্ডটো ব্ৰেক কৰি দিব ব্ৰেক কৰি কিনে ইয়াতে এটা কি লাগি যাব OH হৈ যাব ওকে সো ইয়াৰ ফাইনাল যোনটো প্ৰডাক্ট হৈ যাব কি হ'ব সোডিয়াম ইয়াতে this is not benzene ring so ইয়াতে কি হৈ যাব OH হৈ যাব হাইড্ৰোজেন টা এড হৈ যাব of course বন্ড ভাঙি যাব যেতিয়া of course কি হৈ যাব তোমাৰ কি হৈ যাব ইয়াতে OH লগ লাগি যাব and this is CH2 C double bond O CH3 okay so this is then first তোমার কি তোমার প্রথম কোশ্চেনের জন্য আনসার কি করব মই সোডিয়াম বোরোহাইড্রেট ইজ এন রিডিউসিং এজেন্ট হয় রিডিউসিং করব দ্যাট মিন্স হোয়াট ই বন্ড টু ব্রেক আপ করে দিব কোট করব ইয়াত এলডিহাইড হলো তোমার এলডিহাইড এলকোহলে কনভার্ট হৈ যাব আর কিটোন আছে কিটোনক এলকোহলে কনভার্ট হৈ যাব অফ কোর্স রিডিউস হৈ গৈছে সো ইয়াতে হাইড্ৰোজেন এটা কি হৈ গৈছে এড হৈ গৈছে সো বুজি পাইছে মই কি কৈছিল যে ৰিডিউসিং এজেন্ট হাইড্ৰোজেন এড হ'ব আর অক্সিজেন এলিমিনেট হ'ব পাৰে কেতিয়াবা কেতিয়াবা অক্সিজেনৰ আতৰ হ'ব পাৰে বা হাইড্ৰোজেনৰ যোগ ওকে সো হাইড্ৰোজেন যোগ হৈ গৈছে আৰু সব বন্ড ভাঙি গৈছে দ্যাট ইজ দ্য সিম্পল ফাংশন সো কামিং টু নেক্সট ওয়ান সো ইয়াতে এটা কি দি আছে তোমাৰ পানীৰ লগত ইয়াতে ৰিঅ্যাকশন অফ কোর্স পানীৰ লগত যে পানীৰ লগত তোমাৰ কি হৈ যায় ব্যাকআপ হৈ কিনে H পজিটিভ এন্ড OH দিস ইজ নেগেটিভ
course পানী যেতিয়া তোমাৰ কি হ'ব ব্ৰেক হ'ব দিছ এন পজিটিভ OH নেগেটিভ হিচাপ ব্ৰেক হ'ব এতিয়া ইয়াতে কি হ'ব তোমাৰ OH যোনটো আছে OH টো তোমাৰ কি হৈ যাব এইটো কাৰ্বনটো লাগিব পাৰে এইটো কাৰ্বনটো লাগিব পাৰে দুটা তোমালোকৰ ডাউট আছে এতিয়া এইটো যদি ওয়ান যদি তোমাৰ এক নম্বৰ যোনটো পজিশন আছে ইয়াতে যদি তোমাৰ OH টো লাগে তেতিয়া হি এটা আনস্টেবল হৈ যাব কিহৰ কাৰণে চোৱাটো ইয়াতো একৰ্ডিং টু তোমাৰ Cbse ৰুল মতে আমি যদি চাওঁ কিন্তু তোমাৰ যিমান ডিগ্ৰী তাৰ বেছি হ'ব হিমানে তোমাৰ কি হয় স্টেবিলিটিটো বাঢ়ি যায় সো OH টো যদি মই সেকেন্ড নাম্বাৰ এইটো কাৰ্বনত দি দিও দ্যাট ইজ নাথিং বাট এইটো 2 ডিগ্ৰী কাৰ্বন হয় কাৰ্বন চোৱা এইটো এটা কাৰ্বন ইয়াতে এটা কাৰ্বন দুটা কাৰ্বনৰ লগত এডজাস্ট হৈ আছে সেই কাৰ্বনটো 2 ডিগ্ৰী কাৰ্বন হয় এই কাৰ্বনটো 1 ডিগ্ৰী কাৰ্বন হয় সো অনলি এটা কাৰ্বনৰ লগত কি হৈছে এডজাস্ট হৈ আছে সো আমি OH টো হেতু পজিশনত দিম যাতে হি স্টেবিলিটিটো বেছি পায় সো 2 ডিগ্ৰী always remember that 1 degree 2 degree 3 degree তোমাৰ হাতত যদি আছে অপচন 3 degree is the most stable তাৰপিছত 2 degree তাৰপিছত 1 degree okay so OH ৰ কাৰণে কৈছো দে বেলেগৰ একো লৈ নাযাব বস্তু সো আমাৰ কি হ'ব OH আহি কিনে ইয়াতে লগ লাগি যাব সেকেন্ড নাম্বাৰ 2 ডিগ্ৰী কাৰ্বনত লগ লাগিব না কি 1 ডিগ্ৰী ইয়াতে নিদিবা কিয় কাৰণে দেজ ইন লেস স্টেবল ওকে সো মেজৰ প্ৰডাক্ট যোনটো হ'ব ইয়াৰ লিখি দিছো মই this is এইটো কাৰ্বনত OH দি দিবা আৰু ইয়াতে কি হৈ যাব অফ কোৰ্স ব্ৰেক হৈ যাব দেজ ইন CH3 হৈ যাব ওকে coming to next question next one so etu ki dekha paisa there is a Williamson ether synthesis HI lagi ase and etu eta ether hoy ase ROR thik ase na RO etu eta R dash gote kini eta R dash so ether lagi ase aru ether ase aru this is HI ase okay so eti amar yate ki hobo product ki hobo etu to koboi na lage aru etu tumar ki OH hoy jabo tumar aru CH2 C2H5 aru A jontu etu eneke bhagibo H positive and I negative আৰু ইয়াতে এনেকে হ'ব this is nothing but C2H ইয়াতে হৈ যাব positive and O this is negative okay so C2H5 C2 Williamson ether synthesis H5I plus ইয়াতে কি হৈ যাব phenol okay ইয়াতে ইমান বুজাবলগীয়া নাই ইয়াতে তো জানাই this is a name reaction কৰবা হৈছে Williamson's ether synthesis তোমালোকৰ নেম ৰিঅ্যাকশন যিবিলাক আছে মইতো ভালে যে এডভাইস এটোৱে দিম যে ভালকে তোমালোকে নেম ৰিঅ্যাকশন বোৰ এটলিস্ট নেম ৰিঅ্যাকশন বোৰ তো মুখৰ আগত ৰাখিবা দিস এন অ্যালকোহল প্লাস দিস এন কি ইথাইল হাইড্রাইড নেক্সট ওয়ান সো ইয়াতে কি হৈছে দিস এন নিউক্লিওফিলিক এডিশন ৰিঅ্যাকশন ওকে সো নিউক্লিওফাইল তোমাৰ যোনটো আছে CN যোনটো হয় দিস ইজ CN নেগেটিভ দিস ইজ নিউক্লিওফাইল দিস ইজ নিউক্লিওফিলিক এডিশন ৰিঅ্যাকশন সো CN or কাৰণে নিউক্লিওফিলিক এডিশন ৰিঅ্যাকশন আছে যেতিয়া নিউক্লিওফিলিক এডিশন ৰিঅ্যাকশন যিকোনো কাৰ্বনাইল কম্পাউন্ড কাৰ্বনাইল যদি কও ইয়াতে এলডিহাইড আহিব পাৰে ইট মে বি কিটোন হ'ব পাৰে সো কাৰ্বনাইল কম্পাউন্ড দুটা হ'ব পাৰে ইট মে বি এলডিহাইড অৰ কিটোন ওকে সো কাৰ্বনাইল কম্পাউন্ডত যেতিয়া নিউক্লিওফাইল এটা যেতিয়া অ্যাটাক কৰিব কেনেকা ধৰণৰ প্ৰডাক্ট ফৰ্মেশন কৰিব সো হি কাৰণে মনত ৰাখিবা কেনেকা ধৰণৰ প্ৰডাক্ট ফৰ্মেশন কৰিব CN তোমাৰ কি হৈ যাব CN টো তোমাৰ কি হৈ যাব ইয়াতে লিখিছো মই freshly এটো হল তোমাৰ ৰিজন ring ইয়াতে অক্সিজেনটো লাগি আছিল সো ইয়াতে তোমাৰ কি হৈছে এই ডাবল বন্ডটো যোনটো এটা ব্ৰেক হৈ যাব বন্ডটো ব্ৰেক হৈ কিনে ইয়াতে লাগি যাব তোমাৰ CN এটা লাগি যাব আৰু এটা তোমাৰ আহি যাব কি OH অক্সিজেন এটা আছে অক্সিজেনৰ লগত এটা কি আহি যাব হাইড্ৰোজেন আহি যাব কি কলো এই অক্সিজেন যোনটো আছে অক্সিজেনৰ লগত হাইড্ৰোজেন এটা আহি যাব এই হাইড্ৰোজেনটো ইয়াৰ লগত আহি লগ লাগিব আৰু CN নেগেটিভ যোনটো হয় এটো তোমাৰ কি কৰিবা এইটো তোমাৰ যোনটো কাৰ্বন আছে অক্সিজেনটো ফাংশনাল গ্ৰুপ লাগি থকা যোনটো কাৰ্বন সেই কাৰ্বনটো তোমাৰ কি হ'ব CN টো লাগিব সো there is a simple process আৰু এটা তোমাৰ যদি বুজি পোৱা না মই সিম্পল বেসিক এটা এক্সাম্পল দিয়ে বুজাবলৈ ট্রাই কৰিছো যিকোনো এটা কিটোন লৈ লোৱা CH3 C this is CH3 this is double bond O plus HCN যেতিয়া লগ লাগিব এতে কি হ'ব মই কি কৈছো যে অক্সিজেন যোনটো আছে অক্সিজেনৰ লগত হাইড্ৰোজেনটো লাগিব আৰু বন্ডটো ব্ৰেকআপ হৈ যোনটো কাৰ্বন আছে ফাংশনাল গ্ৰুপটো যোনটো লাগি থকা এইটো কাৰ্বন যোনটো ফাংশনাল গ্ৰুপ কিটোন হয় এই কাৰ্বনটোত কি লাগি যাব CN লাগি যাব সো প্ৰডাক্ট এনেকা ধৰণৰ ফৰ্মেশন CH3 ইয়াতে লাগি যাব CN আৰু OH বন্ড ব্ৰেকআপ হৈ যাব অক্সিজেনৰ লগত হাইড্ৰোজেনটো লাগিল সো বেসিক তোমালোকৰ যোনটো
তোমাৰ ৱে যোনটো হয় কেনেকা ধৰণে কোট এটেক কৰি কেনে কি হৈছে সেইটো মনত ৰাখিবা তেতিয়াহে তোমালোকে যিকোনো এক্সাম্পল দিলে কি কৰিব পাৰিবা so always remember যেতিয়া নিউক্লিওফিলিক এডিশন দিব there is an HCN is a nucleophile HCN negative is a nucleophile so nucleophilic addition তোমাৰ কি কৰিব এই কামখিনি কৰিব লাগিব at least মনত ৰাখিবা question number coming to our next one there is in question number 5 ইয়াতে তোমাৰ কি হৈছে there is an carboxylic acid or sodium লবণ sodium salts of carboxylic acid আৰু ইয়াক NaOH plus CaO ইয়াক কি বুলি কয় soda lime কি বুলি কয় this is soda lime okay so এটো যেতিয়া তোমাৰ ৰিঅ্যাক্ট কৰিব ৰিঅ্যাক্ট কৰাৰ পিছত ডাইৰেক্টলি তোমাৰ প্ৰডাক্ট কি হ'ব জানা প্ৰডাক্ট তোমাৰ ডাইৰেক্টলি তুমি কি পাবা ইয়াতে বেনজিন ডাইৰেক্টলি বেনজিন আৰু বাকি যোনটো তোমাৰ এইখিনি পোৰশন আছে এইখিনি পোৰশনত চোৱা এটো কি হ'ব Na এই Na এনেকে লাগিব চোৱা Na ইয়াৰ লগত এটো এই অক্সিজেনৰ সৈতে এটো চোৱা Na2CO3 Na2CO3 that means plus বাকি ওলাই যাব তোমাৰ সোডিয়াম কার্বনেট okay so this is then product 1 okay so ইয়াতে তোমাৰ কৰিবা কি যেতিয়াই তোমাৰ কি হ'ব salt এটা দি আছে যে কার্বক্সিলিক এসিডৰ salt আছে saltৰ লগত যেতিয়া তোমাৰ সোডা লাইম এড কৰি দিব ডাইৰেক্টলি একো কৰিব নালাগে Na2 তুমি বাইৰলে ওলাই দিবা আৰু বাকি ৰিমেইনিং যোনটো পোৰশন থাকিব এটো তোমাৰ কি হৈ যাব there is a major product হৈ যাব so বেনজিন আছে ইয়াতে বেনজিন ইয়াতে তোমাৰ বেনজিন ৰিং নাথাকি কিনা তোমাৰ যিকোনো ইথাইল বা মিথাইল গ্ৰুপো লাগিব পাৰিলে হয় যেনে CH3COON তেতিয়া কি কৰিলা ডাইৰেক্টলি কি হৈ যাব CH4 হৈ গল হয় ওকে মিথাইল হৈ গল হয় ওকে so there is an তোমাৰ কি ইমানখিনি question number 5 6 ৰ কাৰণে চোৱা 6 তোমাৰ কি আছে CH3CH double bond CHCN ইয়াত ডাইবেল H ওকে সো ডাইবেল H কত আছিল ডাইবেল এলডিহাইডত পঢ়িছো আমি এলডিহাইডত আমি কি পঢ়িছো ৰজনমান ৰিডাকশন পঢ়িছো ষ্টেফেন ৰিঅ্যাকশন পঢ়িছো ডাইবেল পঢ়িছো সো গোটেই কেটা কি তোমাৰ ফৰ্মেশন দেজ এ প্ৰিপাৰেশন অফ এলডিহাইড গোটেই কেটা কি ফৰ্মেশন কৰে এলডিহাইডে দিয়ে ন সো ডাইবেল দিয়াৰ লগে লগে তোমাৰ কি হৈ যাব দেজ এন CN আছে সাইনাইডৰ পৰা তোমাৰ কি হৈ যাব ডাইৰেক্টলি এলডিহাইড ফৰ্মেশন that means CH3 কার্বনৰ নাম্বার একো চেঞ্জ কৰিব নালাগে জাস্ট খালি কৰিবা কি তোমাৰ এলডিহাইড ফৰ্মেশন CH3 CH2 CH2 CHO 1 2 3 4 1 2 3 4 ওকে সো কৰিব একো নালাগে ডাইবেল দি আছে বাট ৰজনমান ৰিডাকশন ডাইবেল পোৱা আৰু কি ষ্টেফেন ৰিঅ্যাকশন গোটেই কেইটা ইজ এন প্ৰিপাৰেশন অফ এলডিহাইড বুজিলে এলডিহাইডে বনাব গোটেই কেইটা গতিকে আমাৰ কি হৈ যাব যিমানটা কাৰ্বন আছে ইমানটা কাৰ্বন দি কিনে এলডিহাইড বনাই দিয়ে লাষ্টত কি হৈ গৈছে এলডিহাইড বনি গৈছে সো দিস আর তোমাৰ কিছু ইম্পৰ্টেন্ট আমি কোৱেশ্চন তোমাৰ ফিল দা ব্যাংকস সিলেক্ট কৰিছো যাতে তোমাৰ আশা কৰিছো ইয়াৰ পৰা আহিবও পাৰে মেবি ওকে সো চাবা এনেকা ধৰণৰ Then coming to our next question, write the reaction involved in the following: Itard reaction and Stefan reaction. So Itard and Stefan reaction এবিলাক মই একো ক'বলৈ নাযাওঁ কিহৰ কাৰণে সেবিলাক কৈ কিনে মোৰ টাইম ওয়েষ্ট কৰাই হ'ব এবিলাক গোটেই কেইটা তোমাৰ Itard reaction Stefan reaction উইলিয়ামসন ইথাৰ সিনথেসিস কোৱা HBZ reaction কোৱা ক্লেমেনসন কোৱা তোমাৰ ৰিমাৰ কোৱা কলবেস কোৱা সো এবিলাক ৰিঅ্যাকশন তোমাৰ নেম ৰিঅ্যাকশন হয় নেম ৰিঅ্যাকশন তোমাৰ মনত ৰাখিবই লাগিব উইথ এক্সাম্পল আহিব এনেকা বুজি পাইছা এনেকা ধৰণৰ তোমাৰ শৰ্ট নোটত লিখিব আহিব পাৰে বা ডাইৰেক্টলি ৰিঅ্যাকশন লিখিব আহিব আৰু ৰিঅ্যাকশন যদিও লিখিব নাহে তোমাৰ কি হ'ব তোমাৰ এই তোমাৰ নেম ৰিঅ্যাকশনৰ পৰা বেছিকে আমাৰ ফিলিং দা ব্যাংকসবোৰ দিয়া দেখা যায় কেতিয়াবা সো নেম ৰিঅ্যাকশন ডোন্ট ফৰগেট সো ওকে ইটাৰ আৰু ষ্টিফেন কি বুকত আছে গৈ কিনে চাই লবা নেক্সট ওয়ান question number 3 আমি চাও question number 3 so number 3 যোনটো তোমালোকৰ কনভাৰ্জন দিয়া আছে ইয়াতে তোমাৰ কি কৰিব লাগে বেনজোইক এসিড টু বেনজালডিহাইড so কনভাৰ্জনটো তোমালোকৰ আহিবই এটো কোনো ইয়ে নাই so কনভাৰ্জন এখানে আমি ইনক্লুডও কৰিছো বেনজোইক এসিড চোৱা বেনজোইক এসিড this is benzoic acid COOH okay কনভার্ট কৰিব লাগে কি এটা প্ৰসেস কিছুমান আছে ক'ত নিব লাগে ইয়াক নিব লাগে বেনজালডিহাইড that means এতে কি হ'ব লাগিব এলডিহাইড কৰিব লাগিব so benzoic এসিডৰ পৰা ডাইৰেক্টলি এলডিহাইড কৰিব লাগে so ডাইৰেক্টলি তো তুমি benzoic এসিডৰ পৰা এলডিহাইড কৰিবলৈ অলপমান দিগদাৰ তুমি ইয়াক এটা কাম কৰিব পাৰা না যে
RCOCl কৰি দিয়া না তুমি OH টো আতৰাই কিনে চোৱা এটা তোমাৰ কি তোমাৰ হেলোজেন এটা লৈ আহা যে বেনজোইক এসিডক লগত কিবা এটা ট্ৰাই কৰা হেলোজেন এটা লৈ আহা আৰু হেলোজেন এটা যেতিয়া ইয়াতে তোমাৰ লৈ আহিবা দ্যাট ইজ RCOCl তোমাৰ এটো হল R দিস ইজ CO দেন Cl এটা তোমাৰ হেলোজেন যিকোনো হেলোজেন লৈ আহা নট অনলি Cl তোমাৰ আয়োডিন বা whatever ফ্লোরিন ব্রোমিন আয়োডিন যে লৈ আহা তাৰ পিছত তুমি কি কৰিবা বুলিবা দেন এসিড ক্লোৰাইডক যেতিয়া আমি কি কৰি দিম ৰজনমান ৰিডাকশন আছিল না PDBASO4 আছিল পেলাডিয়াম আৰু BASO4 দিয়াৰ লগে লগে তুমি ৰজনমান ৰিডাকশন কৰিবা তোমাৰ কি হৈ যাব দিস এলডিহাইড হৈ যাব সো তোমাৰ পাৰপাসটো এনেকা থাকিব লাগিব যে মই জানো যে ৰজনমান ৰিডাকশনৰ পৰা তোমাৰ কি কৰিব পাৰো এলডিহাইড মই ডাইৰেক্টলি বনাব পাৰিম বাট ৰজনমান ৰিডাকশনত তোমাৰ দিবলৈ হলে তোমাৰ এসিড ক্লোৰাইড থাকিব লাগিব না তো এসিড ক্লোৰাইডটো নহয় ক্লোৰাইডটো নাই ন ইয়াতে তুমি ইয়াতে কি কৰা প্ৰথমতে ক্লোৰাইডটো বনোৱা দ্যাট মিন্স ইয়াক কি কৰিব লাগিব দ্যাট ইজ SOCl2 কৰি দিয়া SOCl2 কৰাৰ লগে লগে ইয়া কনভাৰ্ট হৈ কি হ'ব জানানে ই কনভাৰ্ট হৈ ইয়াতে দিছে তলত ই কনভাৰ্ট হৈ এটা ক্লোৰিন এড কৰি দিব দ্যাট ইজ COCl বুজিছা নাই COCl এটো হৈ গ'ল এসিড ক্লোৰাইড দিস ইজ RCOCl RCOCl এটো বেসিক কি হয় ফর্ম হয় এসিড ক্লোরাইডৰ এটা ইয়াক যদি মই এসিড ক্লোরাইডক কি কৰি দিম PDBASO4 so palladium barium sulfate দিয়াৰ লগে লগে there is a bad poisonous gas always remember so মানে বহুত poisonous gas হয় এটো so নেচাৰটো কৈ দিলো so PDBASO4 দিয়াৰ লগে লগে তোমাৰ দিছ ৰিডাকশন হৈ যাব ৰিডাকশন হৈ কিনে কি হৈ যাব ডাইৰেক্টলি এলডিহাইড দি দিব okay so name reaction to তোমার মনত রাখিবই লাগিব বাট এইখিনি তোমাৰ RCO SOCl2 তোমাৰ দিয়া দি কিনে আমি কি কৰিলো দেন ক্লোৰিন আনিলো ইমানখিনি কাম তোমাৰ ইয়াতে কৰিব লগা আছিল ওকে যেতে আমি চাও নাম্বাৰ 2 যোনটো আমি একটু ইৰেজ কৰি দিছো এইখিনি পোৰশন নম্বৰ স্পেস অফ হৈছে coming to our next one acetophenone to benzoic acid okay acetophenone structure লিখা এইবিলাক স্ট্ৰাকচাৰ লিখিব নাজানিলে তো হাতে দিব পৰা কোৱেশ্চন ওকে সো স্ট্ৰাকচাৰ অলপমান প্ৰেক্টিস কৰি থাকিবা দেন এচিটোফেনন C ডাবল বন্ড O CH3 কেতিয়াবা কোৱেশ্চন বেনজোফেনন বুলি ক'ব পাৰে তেতিয়া কি কৰিবা CO এফালেও বেনজিন ৰিং এফালেও বেনজিন ৰিং থাকিব তেতিয়া CH3 বা মিথাইল গ্ৰুপ বা ইথাইল গ্ৰুপ নাথাকে তেতিয়া তোমাৰ কি হৈ যাব দিস ইজ তোমাৰ বেনজিন ৰিং লাগিব সো বেনজিন ৰিং দুটা থাকিলে দেন বেনজোফেনন আৰু এটা ফালে তোমাৰ কি আছে দিস ইজ নাথিং বাট তোমাৰ কি মিথাইল গ্ৰুপ লাগি আছে দিস ইজ এচিটোফেনন ওকে সো এচিটোফেনৰ নামটো একচুয়ালি কৰ পাইছে এচিটন নহয় নেকি চোৱাচোন C ডাবল বন্ড CH3 ইয়াতে যদি এটা CH3 হলে হয় সো এচিটন হৈ গল হয় সো বাট ফিনল লাগিছে কাৰণে তোমাৰ কি বেনজিন ৰিং লাগিছে কাৰণে ফেনন আহি গৈছে টাৰ্মটো সো এনেকা ইয়াৰ পৰা ডিৰাইভ হয় নামটো বুজি পাইছা দিস ইজ এচিটোফেনন সো এচিটোফেনন তোমাৰ কি কৰিব লাগে এতিয়া বেনজোইক এসিডলৈ দিব লাগিব আলটিমেটলি নিব লাগিব তোমাৰ ইয়াতে লিখিছো মই তলত বেনজোইক এসিড important conversion চাবা কেনেকৈ কৰা হয় this is benzoic acid so first of all ইয়াক মই কি কৰিছো মই দেখাই পাই আছো ইয়াক মই আইডোফ্ৰম কৰিব পাৰো COCH3 যেতিয়াই মই এটা কৈছো যেতিয়া এনেকা ধৰণৰ COCH3 টাৰ্মটো আহিব তেতিয়াই এই যোনটো কম্পাউন্ড আছে এই কম্পাউন্ডে তোমাৰ আইডোফ্ৰমৰ পজিটিভ টেষ্ট দিয়ে অলৱেজ ৰিমেম্বৰ ওকে আইডোফ্ৰম টেষ্ট কোনে দিব যেতিয়া এই ফৰ্মটো দেখাব এনি কম্পাউন্ড তেতিয়া হি কি দিব ৰিজন আইডোফ্ৰম টেষ্ট দিব সো ইয়াক যদি মই আইডোফ্ৰম কৰো ৰিজন I2NaOH ওকে সো আইডোফ্ৰম কৰাৰ লগে লগে ইয়াত তোমাৰ কম্পাউন্ডটো তোমাৰ ইয়াতে ফৰ্মেশন হৈ কিনে প্ৰডাক্টটো পাবা তুমি this is COONA that means nothing but কি হৈ গল ইয়াতে কি লাগি গল তোমাৰ ONA যোনটো এই ONA টো পাইছে ONA টো তোমাৰ কি হৈ গল ইয়াতে লাগি this is ONA CO2 আছিল এতে দিজন CO আৰু CH3I যোনটো হয় এটো বাই প্ৰডাক্ট হিচাপে ওলাই যাব ওকে সো ওলাই যোৱা পোৰশনটো এখানে লিখিব এতিয়া নালাগে এতিয়া তোমাৰ ইয়াত তোমাৰ যোনটো আছে দিজন COONA সো ইয়াৰ পৰা তোমাক কি লৈ যাব লাগিব দিজন বেনজোইক এসিড লৈ ল'ব লাগিব ইয়াৰ পৰা যদি নিব লাগে কি কৰিবা পানী এটা দি দিয়া H2 পানী দি দিয়া পানী দিয়াৰ লগত দিজন কি হৈ যাব ভাঙি যাব স্পোজ দি দিজন OH নেগেটিভ হিচাপে ভাঙি যাব আৰু তুমি পাই আছে কি COOH এই H2 আহি কিনে এবাৰ লগ লাগিব আৰু Na আৰু AOH এবাৰ তাৰ পৰা এবাৰ NaOH বাহিৰলৈ ওলাই যাব ওকে
there is a simple procedure একো কৰা নাই মই সোৱা কি কৰিলো প্ৰথমতে ট্ৰাই কি কৰিলো there is an তোমাৰ সি ও আসলে ইয়াতে ও এন আছে যেন আইডোফৰ্ম কৰাৰ লগে লগে তোমাৰ কি হৈ গ'ল ও এন আহিব সো ও এন এর পিছত তুমি কি কৰি দিলা there is a nothing but তাৰ পিছত পানী দি দিলা ও এন আঁতৰি গ'ল আৰু তুমি পাই গ'লা কি this is তোমাৰ এসিডটো পাই গ'লা বেনজোইক এসিড this is benzoic acid সো এইবিলাক তোমাৰ তেতিয়াই এক্সপার্ট হ'ব যেতিয়া তোমাৰ নেম ৰিঅ্যাকশনস নেম জাস্ট লাইক এতিয়া মই এটো কাৰণে কি টেষ্ট ইউজ কৰিলো আইডোফৰ্ম টেষ্ট ইউজ কৰিলো সো নেম ৰিঅ্যাকশনটো তোমাৰ যিমানে তোমাৰ কি হ'ব তোমার ভালকে রিড কৰিবা কামিং টু আ নেক্সট ওয়ান সো নেক্সট ওয়ান যদি চাও 3 নম্বৰটো ইথানোইক এসিডৰ পৰা কি কৰিব লাগে 2 হাইড্ৰক্সি ইথানোইক এসিড দিস ইজ গুড ওয়ান ভাল কোৱেশ্চন হয়টো সো ইথানোইক এসিড লিখা this is CH3 ইথানোইক এসিড ইথানোইক এসিডক যেতিয়া আমি কি কৰিম তোমাৰ কি কৰিব লাগে তোমাৰ 2 হাইড্ৰক্সি ইথানোইক এসিড লৈ নিব লাগে this is sorry 2 hydroxy ethanoic acid that is C double bond OH দুই নম্বৰ পজিশনত OH গ্ৰুপটো থাকিব ইয়াতে of course প্ৰিফাৰেন্স ইয়াৰ বেছি হ'ব কিন্তু COH তোমাৰ ফাংশনাল গ্ৰুপ ইজ এন ষ্ট্ৰং ফাংশনাল গ্ৰুপ ইয়াতে সো ইয়াৰ প্ৰিফাৰেন্স 1 আহিব this is 2 this তাৰ পিছতহে তোমাৰ এখানে 2 হাইড্ৰক্সি ইয়াতে এটা দুটা হাইড্ৰজেন okay this is 2 hydroxy ethanoic acid so ইয়াৰ পৰা ইয়ালে নেম কেনেকে বুজি পাইছা না ইয়াতে OH গ্ৰুপটো লাগে মানে তোমাৰ কি লাগে এই লাষ্টৰ কাৰ্বনত তোমাৰ OH গ্ৰুপ এটাচ কৰিব লাগিব so this is very important বুজি পাইছা না এটো ভালকে চাবা কেনে কৰো so ইয়াক প্ৰথমতে মই কি কৰিব বিচাৰিছো ইয়াতে কৰিব বিচাৰো মই HBZ ৰিঅ্যাকশন লগাব বিচাৰো HBZ ৰিঅ্যাকশন কি আছিল যিকোনো X2 আৰু কি red phosphorus so HBZ reaction help for her Cbse reaction so HBZ reaction লগোৱা লগলে HBZ reaction actually কি দিব তোমাৰ এই তোমাৰ যোনটো হেলোজেনটো আছে হেলোজেনটো এটাচ হৈ যাব কোত এটাচ হ'ব আলফা তোমাৰ যোনটো ফাংশনাল গ্ৰুপ আছে তাৰ ফাংশনাল গ্ৰুপত থকা পিছৰ কাৰ্বন যোনটো আছে এইটো ইয়াত আলফা হাইড্ৰোজেন য'ত আছে এই আলফা হাইড্ৰোজেন থকা কাৰ্বনটোতহে তোমাৰ ফাংশনাল গ্ৰুপটো কি হ'ব এটাচড হ'ব আগে মই কৈ আছো আকৌ this is functional group আৰু এই functional group থকা যোনটো কাৰ্বন আছে সেই কাৰ্বনটোত আলফা হাইড্ৰোজেন আছে নাই আছে সেই আলফা হাইড্ৰোজেন থকা যোনটো কাৰ্বন হয় সেই কাৰ্বনটোতে তুমি কি কৰিব পাৰিবা এই ফাংশনাল তোমাৰ এই হাইড্ৰোজেনটো এড কৰিব পাৰিবা there is a rule in HBZ reaction okay so ইদাৰ নকৰিবা কিন্তু তেতিয়াহ'লে কিন্তু ভুল হৈ যাব so ইয়াৰ তোমাৰ যদি প্ৰডাক্টস হোৱা তেতিয়াহ'লে হ'ব তোমাৰ এতে তোমাৰ CH2 এবাৰ X এটা লাগি যাব কিয় কাৰণে এই হেলোজেন এটা লাগিলে X মে বি ফ্লোৰিন ক্লোৰিন ব্ৰোমিন আইডেন এটো কাৰণে মাইন্ড নকৰিবা যিকোনো হ'ব পাৰে যিকোনো এটা লৈ লৈছো আমি this is OH okay this one ইয়াতে এটা হেলোজেন লাগিছে তলত সো ইয়াত এতিয়া মোৰ এটো বনাব লাগিব সো ইয়াৰ পৰা যেতিয়া এই হেলোজেনটো এতিয়া আতৰাব লাগে হেলোজেনটো আতৰাই কিনে দিব লাগে কি OH বনাব লাগে কেনেকে আমি কৰিম কিন্তু পাৰিবা যদি কনভাৰ্জন কৰিছে NaOH দি দিয়া না NaOH দিয়াৰ লগে লগে কি হৈ যাব তোমাৰ OH আহি যাব আৰু NaX যোনটো হ'ব প্লাস NaX it may be NaCl it may be NaF it may be NaI হিচাপে বাহিৰলে ওলাই যাব সিম্পল ওয়ান ওকে সো ইয়াতে আমি কি ৰিঅ্যাকশন ইউজ কৰিলো help Folhard Cbse reaction that means ultimate or short form HBZ reaction বুজি পাইছা না কাৰ্বক্সিলিক এসিডৰ ইয়াতে গৈ কিনে চাবা HBZ reaction সো প্ৰথমৰটোত মই HBZ reaction ইউজ কৰিছো তোমাৰ সেকেন্ড নাম্বাৰটোত আমি কি ইউজ কৰিলো আইডোফৰ্ম টেষ্টৰ আমি ৰিঅ্যাকশন যোনটো ৰিঅ্যাকশন আছে ইউজ কৰিলো এন্ড ফাৰ্স্ট নাম্বাৰটোত আমি কি ইউজ কৰিলো দিস ইজ এন্ড প্ৰথমটোত কি আছিল ৰজানমান ৰিডাকশন সো আমি গোটেইকেটা কনভাৰ্জনত আমি এটা নেম ৰিঅ্যাকশন বা টেষ্ট হ'ব পাৰে আমি কি কৰিলো ইউজ কৰিলো সো এনেকা ধৰণে মই বাৰে কৈ আছো যে তোমাৰ নেম ৰিঅ্যাকশন ইজ very important সো নেম ৰিঅ্যাকশন বহুত ভালকে চাবা কামিং টু আৰ নেক্সট কোৱেশ্চন So give the simple chemical test to distinguish between the following pairs of compound. Butanol or butane 2 on. ইয়াক distinguish কৰিবলৈ কি টেষ্ট আছে তোমাৰ দিব লাগে. So butanol this is an aldehyde. এটো এটা aldehyde হয় and butane 2 on এটো ketone হয়. Aldehyde আৰু ketone differentiate কৰিবলৈ আমি কি টেষ্ট ইউজ কৰো? Please remember failing test
Tollent test is for differentiate between the aldehyde and ketone. Always remember, aldehyde ketone differentiate কৰিবলৈ আমাৰ দুটা popular test আছে. There is spelling test or কি হ'ব পাৰে? This is a Tollent test. Okay, Tollent test. Okay, so এই দুটা কি কৰিবা? Butanol যোনটো হয়, aldehyde তোমাৰ কি দেখাব? তোমাৰ Tollensৰ positive test দেখাব. That means Tollent test দেখাব, silver mirror produce কৰিব, and butane 2 on a silver mirror test নিদিয়ে. Okay, simply তোমাৰ কিবা butanolৰ কাৰণে একবাৰ লিখিবা reaction and butane 2 অনৰ কাৰণে লিখিবা যে no reaction occur. Okay, simple এখানে লিখিলে marks পাই যাবা. যদি reaction নিদিয়া 0 marks পাবা. মই হেটো কৈ দিম. খালি টেষ্ট লিখিলে নহব ইয়াতে. ওকে, কিয়নো ইয়াতে দিছে তোমাক ডিস্টিংগুইশ কৰিবলৈ. So distinguish কৰিবলৈ তোমাৰ টেষ্ট লিখিব লাগিব with reaction, then you will get the full marks, otherwise no. Next one, so প্ৰথমটো ইজি হয়, মই কৰি দিয়া নাই, সিম্পল তোমাক আইডিয়া দেখাই দিছো. এটা এলডিহাইড হয়, এটা কিটোন হয়, ওয়ান দেখা পাই আছে দিছ কিটোন, এটো সো এই দুটাক ডিফাৰেন্সিয়েট কৰিবলৈ আমি সিলভাৰ মিৰৰ টেষ্ট ইউজ কৰিম. নেক্সট ওয়ান, বেনজোইক এসিড এন্ড ফিনল, দিস ইজ ইম্পৰ্টেন্ট, এটো তোমালকে চাই লও, এটো তোমালকে নাপাবও পাৰা. কি বেনজোইক এসিড, বেনজোইক এসিড, দিস ইজ সো আমি ইয়াক আমি ফেরিক ক্লোরাইড টেস্ট আমি ইয়াৰ দ্বাৰা আমি ডিস্টিংগুইশ কৰিব পাৰিম ধুনীয়াকে বেনজোইক এসিড এন্ড তোমাৰ কি আছে ফিনল. সো বেনজোইক এসিডক যেতিয়া মই ৰিঅ্যাকচন লিখি দিছো ইয়াতে কাৰণে ইম্পৰ্টেন্ট হয়, এটো তোমালোকে নাপাব পাৰা. C6H5OH 6 মল লৈছো ইয়াতে. বেনজোইক এসিডত তেতিয়া তুমি ফেরিক ক্লোরাইড that is FeCl3 ইয়াৰ লগত ৰিঅ্যাকচন কৰাবা, ই এটা ফৰ্মেশন কৰিব, আয়ৰন কাৰ্বন কমপ্লেক্স এটা ফৰ্মেশন কৰিব. কমপ্লেক্স অলৰেডি কোঅৰ্ডিনেশন কম্পাউণ্ডত পঢ়িছা. সো আয়ৰন কাৰ্বন কমপ্লেক্স এটা C6H5 হোল 6 কমপ্লেক্স টো এটা ফুল কমপ্লেক্স টো ইয়াতে মই লিখি দিছো. এই কমপ্লেক্স ওপৰত 3 নেগেটিভ, ওকে, প্লাস 3H পজিটিভ প্লাস 3Cl নেগেটিভ. এটা বস্তু মানে কমপ্লেক্স যদি আছে কমপ্লেক্সৰ কালাৰো থাকিব. অলৱেজ ৰিমেম্বাৰ, কমপ্লেক্সটো তোমালোকে কালাৰ পঢ়া ন, যে কমপ্লেক্সটোৰ কালাৰ কেনেকুৱা, কমপ্লেক্সটো প্যাৰামেগনেটিক নে ডায়ামেগনেটিক হয়, কমপ্লেক্সটোত তোমাৰ আনপেয়াৰ্ড ইলেক্ট্ৰন আছে নাই, সেইবোৰতো পঢ়া ন. সো কমপ্লেক্স আছিলে থাকিলে ডিজাইন কালাৰ, কম্পাউণ্ডাৰ যিকোনো কম্পাউণ্ডাৰে কালাৰ থাকিব. কমপ্লেক্স আছে সো ইয়াৰো কালাৰ আছে. সো ইয়াৰ যোনটো কালাৰ হৈ জানা না, ইয়াৰ কালাৰটো হয় তোমাৰ ভায়োলেট কালাৰ. ওকে, যেতিয়া ফিনলত তুমি ফেৰিক ক্লোৰাইডৰ সৈতে ৰিঅ্যাকচন কৰাবা, আয়ৰন কাৰ্বন এটা তোমাৰ কমপ্লেক্স ফৰ্মেশন হ'ব, আৰু সেই কমপ্লেক্সটোৰ কালাৰ হ'ব তোমাৰ ভায়োলেট কালাৰ. বাট যদিহে তুমি বেনজোইক এসিডক 3 মল অফ লবা, C6H5 COOH, this is benzoic acid. Okay, যেতিয়া বেনজোইক এসিডক তুমি ফেরিক ক্লোরাইডৰ সৈতে FeCl3 ফেরিক ক্লোরাইডৰ সৈতে ৰিঅ্যাকচন কৰাবা, তেতিয়া তোমাৰ ইয়াতো এটা কমপ্লেক্স ফৰ্মেশন হ'ব, ইয়াৰ নিচিনাকে Fe C6H5 COO3, this one plus 3HCl নালাগে, HCl আহি গৈছে ইয়াতে. ওকে, সো এইটো হ'ল তোমাৰ তোমাৰ কমপ্লেক্সটো. সো এই কমপ্লেক্সটো ইয়াৰ তোমাৰ কালাৰ হ'ল তোমাৰ পেল অৰেঞ্জ yellow color, or তুমি তোমাৰ আমাৰ মৰুভূমিৰ যোনটো তোমাৰ ৰেডৰ যোনটো কালাৰ হয় দেখা পাইছা, যে মৰুভূমিত যেতিয়া তোমাৰ সানসেট হয় তেতিয়া যেনেকা ধৰণৰ কালাৰ, that kind of color, there is a pale orange yellow color. Okay, so that is, so এইটো হ'ল তোমাৰ ডিফাৰেন্সিয়েট, দুইটাতে তোমাৰ কি ফৰ্মেশন হৈছে, আয়ৰন কাৰ্বন কমপ্লেক্স এটা ফৰ্মেশন হৈছে, বাট দুইটাৰে কালাৰ কি হয়, বেলেগ বেলেগ হয়. সো আমি কি কৰিব পাৰো, বেনজোইক এসিড এন্ড ফিনলক আমি এটা টেষ্টৰ দ্বাৰা আমি ডিফাৰেন্সিয়েট কৰিব পাৰো, দ্যাট ওয়ান ইজ ফেরিক ক্লোরাইড টেষ্ট. ওকে, অলৱেজ ৰিমেম্বাৰ দিস এ পপুলাৰ, মানে তোমালোকে ভালকে চাগে তোমাৰ কোৱা নাই বা ক'লে তোমাৰ ইমান এটা পপুলাৰ নহয়, সো এইটো মনত ৰাখিব, দিস ইজ এ ভেৰি ইম্পৰ্টেন্ট কোৱেশ্চন ফৰ মি. So coming to our next question, আমি চাও next to write the reaction involved in the following. তোমার কি কৰিব লাগে, তোমাৰ ৰিঅ্যাকচন লিখিব লাগে. দেই এগেইন এইবিলাক মই লিখি কিনে টাইম ওয়েস্ট কৰিব নাযাওঁ, কিয় কাৰণে হফম্যান ব্ৰমাইড ৰিঅ্যাকচন আছেই ন ইয়াতে. হফম্যান ব্ৰমাইড ৰিঅ্যাকচনত কি হয়, CON2 টো কনভাৰ্ট হৈ কিনে কি হৈ যায়, CO2 কাটি যায় আৰু CN2 ডাইৰেক্ট আহি যায়.
সো ডাইৰেক্ট চাবা বহুত আছে ডাইজেটেশ্যন কি হৈ যায় যিকোনো এমিল লোৱা এমিলক লৈ কিনে তোমাৰ কি কৰিব লাগে দিছ ইজ তোমাৰ NaNO2 তোমাৰ প্লাছ HCl প্লাছ NaNO2 প্লাছ HCl দিয়াৰ লগে লগে এইটো কি হৈ যাব যেন ডাইজেনিয়াম সল্ট ফৰ্মেশ্যন হৈ যাব সেইটোৱে ডাইজেটেশ্যন গ্ৰেভিয়ান থেলামাইট এইটো তোমালোকৰ অলৰেডি তোমাৰ নেম ৰিয়েকশ্যন আণ্ডাৰতে তোমালোকে চাব পাৰা সো এই তিনিটা তোমালোকৰ বুকত আছে গৈ কিনে চাবা যেন হফমেন ব্ৰহ্মাইট এমিন আৰু এইটো ইণ্টিগ্ৰেটেড কৰি কিনে পাবা ওকে সো তাৰ ডাইৰেকশ্যন দেখাই দিম নেক্সট ওৱান অলপ ইৰেজ কৰি দিছোঁ ইয়াতে স্পেচৰ পাব পাৰে নেক্সট ওৱান So আমি চাওঁ এইটো root map problem নিচিনা চোন দেখা গৈছে question number 6 A B C are the non-cyclic functional isomer প্ৰথমতে ক্লিয়াৰ কৰি দিছো functional isomers that means nothing isomer কোনবিলাক হয় যাহতৰ তোমাৰ molecular formula same but দেখাত বেলেগ বেলেগ structure is different molecular formula is same that is isomer functional isomer মানে কি হ'ব functional group তো তোমাৰ কি হৈ আছে তোমাৰ different হ'ব পাৰে but molecular formula is the same that means molecular formula means C4H H8O এইটো সেমে থাকিব কার্বন 6টাই থাকিব লাগিব হাইড্রোজেন 8টাই থাকিব লাগিব অক্সিজেন এটাই থাকিব লাগিব বাট তোমাৰ ফাংশনাল গ্রুপ কেটন বা অ্যালডিহাইড হলো কোনো কথা নাই দ্যাট ইজ এন সিম্পল মিনিং অফ ফাংশনাল আইসোমার ক্লিয়ার ওকে functional isomer of a carbonyl compound with molecular formula this isomer A C gives positive test tolerant test that means A আৰু C এ তোমাৰ মানে এই তোমাৰ আইসোমার এই C4H8O ये तुम्हार की फॉर्मेशन कोई से देते तीनटा आइसोमर जैसे A B C दिसे ना नॉन साइक्लिक फंक्शनल आइसोमर दैट मींस A B C तीनटा तार आइसोमर আছে আৰু তাৰ কথা কৈ আছে A আৰু C এ তোমাৰ কি কৰি আছে পজিটিভ টলাৰেন্স টেষ্ট দিছে সো এটা কথা তোমাক অলৰেডি তোমালোকক আগতে কৈছো যে টলাৰেন্স টেষ্ট পজিটিভ কোনে দিয়ে এই মানে কি হ'ব লাগিব এই কাৰ্বনাইল কম্পাউণ্ডটো তেতিয়া কি হ'ব লাগিব A আৰু C এলডিহাইড হ'ব লাগিব বুজি পাইছে না তেতিয়াহে ই কি দিব পাৰিব পজিটিভ টলাৰেন্স টেষ্ট দিব পাৰিব দ্যাট ইজ এ সিম্পল আউটকাম অফ দিস স্টেটমেন্ট ওকে নেক্সট পিছত কি দিছে where B does not give tolerance positive tolerance test B এ কিন্তু tolerance test নিদিয়ে that means B তোমাৰ এলডিহাইড নহয় তেতিয়া B তেতিয়া এলডিহাইড নহব পাৰে কিটন হ'ব পাৰে tolerance test but gives positive iodoform test that means B এ তোমাৰ কি নিদিয়ে tolerance test নিদিয়ে iodoform test দিয়ে iodoform test কোনে দিয়ে iodoform test তোমাৰ এলডিহাইডো দিব পাৰে কিটনো দিব পাৰে iodoform test তোমাৰ কি হয় দিব পাৰে তোমাৰ এলকহলেও দিব পাৰে that means তোমাৰ খালি জাস্ট তোমাৰ থাকিব লাগিব কি দেখাই দিছো কম্পাউণ্ডৰ এনেকা ধৰণৰ হ'ব লাগিব COCH3 এই যোনটো তোমাৰ ফ্ৰেমটো আছে এই ফ্ৰেমটো যোনটো কম্পাউণ্ডত থাকিব সব কম্পাউণ্ডে আইডোফৰ্ম টেষ্ট দিব ঠিক সো তোমাৰ এটো ইট মে বি কিটোন ইট মে বি এলডিহাইড সো এনেকা ধৰণৰ ওকে সো বি এ তোমাৰ কি দিয়ে আইডোফৰ্ম টেষ্ট দিয়ে এ তোমাৰ টলাৰেন্স টেষ্ট দিয়ে ইউ টলাৰেন্স টেষ্ট দিয়ে ওকে সো এটা কথাটো ক্লিয়াৰ এ আৰু সি কেতিয়াও কিটোন হ'ব নোৱাৰে কিয় কাৰণে ই এলডিহাইডে হ'ব কিয় কাৰণে ই টলাৰেন্স টেষ্ট দিয়ে বাট বি এ তোমাৰ কি হ'ব নোৱাৰে তে এলডিহাইড হ'ব নোৱাৰে বি কি তোমাৰ কি হ'ব তেতিয়া কিটোন হ'ব কিয়নো কাৰ্বনাইল কম্পাউণ্ড কৈ দিছে না ইয়াতে ৰিজন কাৰ্বনাইল কম্পাউণ্ড বুলি কৈছে ইট মে বি এলডিহাইড অৰ কিটোন সো আইসোমার A and B on isomer A और B কথা কৈ আছে on reduction with ZnHgHCl ZnHgHCl का की reason হয় Clemmensen reduction হয় with gives same product that means A আৰু B যোনটো compound হ'ব তাক তুমি কি কৰিবা ZnHgHCl দিলে তোমাৰ দুইটাই কি দিয়ে একেটা প্ৰডাক্টে দিব সেম আউটকামে আহিছে মানে দুইটা তেতিয়া হলে তোমাক কি কৰিব লাগে A B C D গোটেইকেইটা তোমাৰ কি কৰিব লাগে আইডেন্টিফাই কৰিব লাগে একদম সিম্পল হয় A আৰু তোমাৰ C এ টলাৰেন্স টেষ্ট দিয়ে দ্যাট মিন্স এই দুটা কি হ'ব এলডিহাইড হ'ব বনাই দিয়ে এলডিহাইড কাৰ্বন কেইটা আছে 4টা কাৰ্বন আছে না 4টা কাৰ্বন ওকে সো এলডিহাইড বনাই দিলে CHO H2 CH3 হৈ গ'ল এটা এলডিহাইড চোৱা 1 2 3 4 4টা কাৰ্বন হাইড্ৰোজেন কেইটা আছে 5টা তোমাৰ 7টা আৰু এটা কি ৰিজন 8টা সো টোটাল হৈ গ'ল তোমাৰ ৰিজন এলডিহাইড 8টা হাইড্ৰোজেন এটা অক্সিজেন আৰু 4টা কাৰ্বন ৰিজন O দে CHO সো এটো হৈ গ'ল তোমাৰ কি দিস ইজ ফার্স্ট এলডিহাইড সো তাৰ পিছত CO তোমাৰ কি দিয়ে টলারেন্স টেষ্ট তোমাৰ টলারেন্স টেষ্ট দিয়ে দ্যাট ইজ ইউ এটা এলডিহাইড বাট ইউ এটা এলডিহাইড হ'ব বাট চোৱা
এই এলডিহাইড আৰু তোমাৰ চি এলডিহাইড আৰু এ এলডিহাইডৰ স্ট্ৰাকচাৰ সেম হ'বনে হেতুইটো কোৱেশ্চন তাৰ কাৰণে সো এটো কি দিছে তাৰ কাৰণে আমাৰ ক্লিয়াৰ ক'ত হ'ব চোৱা isomer A and B on reduction with ZNHG HCl gives same product আচ্ছা আচ্ছা A আৰু B যোনটো তোমাৰ ৰিডাকশন কৰা A আৰু B যেতিয়া ৰিডাকশন কৰিব তেতিয়া তোমাৰ সেম প্ৰডাক্ট দিব ওকে সো B টো কেটন হ'ব বুলি আমি গমে পাই গৈছো ন B টো কিয়নো B এ আইডোফ্ৰম টেষ্ট দিয়ে B এ তোমাৰ কি দিয়ে সিলভাৰ মিৰৰ টেষ্টৰ টলাৰেন্স টেষ্ট নিদিয়ে B কেটন বনাই দিয়ে তেতিয়া আমাক ক্লিয়াৰ হৈ যাব বেছি আইডোফ্ৰম টেষ্ট দিয়ে দে সো কিটনটো বনাওতে এইটোৱে ভালকে বনাবা এইটো চোৱা এই ফৰ্মটো থাকিব লাগিব সো এই ফৰ্মটো এই তোমাৰ বনাবলৈ হলে আই যে না এইটো ফৰ্ম 3 চোৱা সো কাৰ্বন গনি লবা এন্ড হাইড্ৰোজেন গনি লবা দিছ এন সো এই দুটাই আকৌ কি দিছে সেম প্ৰডাক্ট দিয়ে বুলি কৈছে এতিয়া চোৱা এইটো এটা তোমাৰ কাৰ্বনাইল কম্পাউণ্ড ইউ এটা কাৰ্বনাইল কম্পাউণ্ড বাট ই তোমাৰ এলডিহাইড ই কিটোন সো ইয়াক যেতিয়া ZNHG HCl দিবা ই কি দিব তোমাৰ জানা নাই ZNHG HCl কি দ্যাটস ক্লেমেনছন ৰিডাকশনে অলৱেজ তোমাৰ কি দিয়ে দিস ইজ নাথিং বাট যিমানটা কাৰ্বন আছে সিমানটা কাৰ্বন থাকা তোমাৰ কি দিব এলকেন দি দিব এলকিন বনাই দিবা 1 2 3 জাস্ট একো কৰিব নালাগে এলকিন CH3 CH2 CH2 CH3 সো এইটো তোমাৰ ইয়াৰ ওপৰত ডিপেন্ড হ'ব যে ই এলডিহাইড হয় या কিটোন হয় any carbonyl compound ZNHG HCl দিবা জাস্ট তুমি কি বনাই দিবা দিস ইজ এলকেন বনাই দিবা দিস nothing else ন এতিয়া আমাৰ থাকি গ'ল C ওকে সো C টো তোমাৰ কি কৈছিলে A আৰু C টো তোমাৰ দুইটাই এলডিহাইড হ'ব কিয়নো দুইটাই টলাৰেন্স টেষ্ট দিয়ে ওকে So C can আমি আরো অলপ ভাল ইটো বহু এটা statement isomer A and C gives positive tolerance state where B does not give the tolerance state but gives the positive iodo from test okay so A B on reduction with ZNHG is the same product এটা C কারণে আমি C এর নিচিনা কে সেম আমি তোমার কম্পাউন্ড নবনাও কিয় কাৰণে তাহাতি আইসোমার হয় ন আইসোমার যদি হয় আমি সিমিলার কম্পাউন্ড বনালে তেতিয়া তোমাৰ কি হৈ নাথাকিলে আইসোমার হৈ নাথাকিলে তেতিয়া যে সি তোমাক এলডিহাইডে বনাবা বাট অলপমান ডিফারেন্ট বনোৱা সো কেনেকৈ বনাই দিছো কাৰ্বনটো ইয়াতে লৈ আহিছো CHO this is hydrogen this is CH3 tolerance test দিয়ে ইউ tolerance test দিব কিয়নো দিস ইজ এলডিহাইড ওকে বাট ইয়াৰ শেপটো সব বদলি গল হাইড্রো CH3 ইয়াতে this is CH3 CH3 CH CH দেখিলা কার্বন 1 2 3 4 হাইড্রোজেন গুলিলে 6টা আর এটা তোমার 8টা ওকে সো টোটাল 8টা হাইড্রোজেন এন্ড 4টা কার্বন এটা অক্সিজেন সো গম পালা দিজন নাথিং এলস একোই কৰিব নালাগে দুটাই টলারেন্স টেস্ট দিয়ে দুইটা এলডিহাইড বনাবা বাট ধ্যান ৰাখিবা যে এটা এলডিহাইড দুটা আইসোমার হয় সো দুইটা এলডিহাইড সেম নবনাবা ইয়াতে ওকে সো এটা তোমাৰ কাৰ্বনটো হিকানে কি কৰিছো ওপৰত উঠাই দিছো বুজি পালা সো সেম বনোৱা নাই সো ইয়াতে চোৱা 4টা স্ট্রেট লাইন কার্বন আছে স্ট্রেট কার্বন ইয়াতে তোমাৰ 3টা স্ট্রেট কার্বন বনাইছো কিয় কাৰণে তাহাতক আইসোমার হয় ওকে এই কাৰণে ডিফারেন্সিয়েট ৰাখিব বি বি তোমাৰ কথা কৈ দিছে আইডোফ্ৰম টেষ্ট দিয়ে সো 4টা কার্বন থকা তোমাৰ কি বনাবা কিটোন বনাই দিয়ে ইয়াতে কিয় আইডোফ্ৰম টেষ্ট যদি তোমাৰ দিয়ে কি তোমাৰ কি কৈছে ডাজ নট গিভ টলারেন্স টেষ্টটো নিদিয়ে সেইকাৰণে সো এইটো কি হ'ব কিটোনে হ'ব সো ই কনফার্ম হৈ গ'ল সো এই দুটাক তাৰ পিছত জেনারেল ফিজিক্স দিবা তুমি কি পাই যাবা তোমাৰ এলকেন পাই যাবা ওকে সো দিস ইজ সিম্পল তোমাৰ কি হ'ল তোমাৰ আমি কোৱেশ্চন 6টা কোৱেশ্চন আজি ডিসকাস কৰিলো all questions are equally important কাৰণে তোমালোকৰ লগত শ্বেয়াৰ কৰিব গৈছো দিস ওয়ে আমি কি কৰিব বিচাৰিছো বেছি দেৰি নকৰো যদিহে তোমাৰ অলপমান কৈ দিছো স্কোৰ কৈ দিছো যাতে গোটেইখিনি দেখা পোৱা ভালকে লাষ্টলে these are the questions okay so বেছি দেৰি নকৰো মই আমি এন্ডিং টু সেশনটো খতম কৰিব গৈছো যদি আমাৰ ভিডিও ভাল লাগিছে প্লিজ লাইক শেয়াৰ সাবস্ক্রাইব কৰি থাকিবা এন্ড নেক্সট আমি আৰু তোমাৰ ৰিমেইনিং যোনটো পোৰ্শন আছে কেমিষ্ট্ৰি ওকে সারফেস কেমিষ্ট্ৰি আছে মেটালাৰ্জি আছে এন্ড তোমাৰ বায়োমলিকুলস এন্ড তোমাৰ ইলেক্ট্ৰোকেমিষ্ট্ৰি ইন এভৰিডে লাইফ এইকেইটা চেপ্টাৰ আমি ভিতৰলৈ ডিটেইল কোৱেশ্চন চাবলৈ যাম এন্ড ডিসকাস কৰিম কি কি ইম্পৰ্টেন্ট হ'ব এইকেইটা চাম আৰু অৰ্গেনিকৰ যদি আৰু এটা পাৰ্ট তোমালোকে বিচাৰা ওকে সো তোমালোকে কমেন্টত লিখিবা কমেন্টৰ ওপৰত ডিপেন্ড কৰি আমি বনাবলৈ ট্ৰাই কৰিম ওকে
So till then, আজি ভিডিঅ' ইয়াতে সামৰিব গৈছে। যদি ভাল লাগিছে লাইক শ্বেয়াৰ সাবস্ক্ৰাইব কৰি থাকিবা। বাই।